আপোনালোকৰ কুলদীপবিলাকত জৰাজীৰ্ণ হয়, কেনে অসুবিধা পাইছে? এইটো অসুবিধা মানে বেলেগ অসুবিধা মানে বহুত অসুবিধা অলপ আছে। অলপ আমাৰ ল'ৰা ছোৱালীখিনি বিশেষকৈ আমি বতাহ বৰষুণ অহাৰ আগমুহূৰ্তত ল'ৰা ছোৱালীখিনি ইয়াৰ পৰাই ঘৰলৈ পঠিয়াব লগা হয়। প্লাছ আৰু আমাৰ যিটো ৰ'দ, আজি ৰ'দ দিয়াৰ কাৰণে আজি ধৰক 12টা বজালৈ ক্লাছ থাকিব লাগে, ল'ৰা ছোৱালীখিনি এটেণ্ড থাকিব লাগে। কিন্তু আজি এই ৰ'দৰ অসুবিধাৰ কাৰণে এওঁলোকে মানে ইমান টাইমলৈ সৰু ল'ৰা ছোৱালী ৰাখিব নোৱাৰে। গতিকে এইখিনি চৰকাৰ বা যি পঞ্চায়ত বা যোনে নহওক, কিমান দিন হ'ল এই ঘৰটো বা এই ঘৰটো ধৰক ভাঙা চিঙাটো যোৱাবাৰৰ পৰাই এই বতাহ ধুমুহাত ভাঙি গৈছে। ধুমুহাত এবাৰ এবাৰকৈ 2-3বাৰো ভাঙি গৈছে। এইটো চৰকাৰে গুৰুত্ব দিয়া আমি ধৰক আমাৰ যিটো আমাৰ বাইদেউ আছে, সহায়িকা বা বাইদেউ কৰ্মী আছে, তেখেতসকলে আমাৰ গাঁৱত হাজিৰাৰ মানুহ আনি পেলাই এইখিনি ৰিপেয়াৰিং কৰি পেলাই ল'ৰা ছোৱালীখিনি ৰখাৰ কাৰণে সুবিধা কৰি তেওঁলোকে নিজে কৰিছে। কিন্তু চৰকাৰে গুৰুত্ব নিজে লৈছে, চৰকাৰেও গুৰুত্ব দিয়া নাই মানে বাৰে বাৰে কিছুমান চাই আহিছে বা নতুনকৈ ৰিপেয়াৰিং হ'ব বা কিবা এটা দিব বুলি তেখেতসকলে কৈ আছে, এতিয়ালৈকে কিন্তু হৈ পৰা নাই। তেখেতসকলে কিমান দূৰ আগবাঢ়িছে এইটো কিন্তু মই গম পোৱা নাই। কিন্তু তথাপি মই এটা অনুৰোধ কৰোঁ, এইটো আমাৰ হাজো সমষ্টি, তথাপি মই এটা অনুৰোধ কৰোঁ যে আমাৰ এনেকুৱা পিছপৰা অঞ্চলটোত আমাৰ যিখিনি আমাৰ চৰকাৰী তাৰমানে অনুষ্ঠান আছে, এই অনুষ্ঠানখিনি যিয়ে নহওক, যি অনুষ্ঠানেই নহওক, তেখেতসকলে পদক্ষেপ ল'ব লাগে, এইটো পদক্ষেপ ল'ব লাগে যি মানে আমাৰ অনুষ্ঠানবিলাক যাতে চৰকাৰী অনুষ্ঠান যাতে ইউটিলাইজ নকৰি মানে বস্তু মানে অলপ ভাল পৰিৱেশত যাতে আনিব পাৰে, তেখেতসকলক মই এইটো বিশেষ অনুৰোধ জনাওঁ। মানে আগতেও হৈছে, হ'লেও আৰু ভাল কৰা গৈছে, বাইদেউ হাতৰ পইচাৰে ভাল কৰিছে, কিন্তু চৰকাৰে গুৰুত্ব মানে আৰু হয় বুলিয়ে কয়, কিন্তু এতিয়ালৈকে হোৱা নাই। আৰু বাইদেউ নিজৰ হাতৰ পইচাৰে কৰি আছে, কিন্তু এইবাৰ কৰা হোৱা নাই, এই দুবছৰ ধৰি এনে কৰি আছে। বৰষুণ আছিল, ছাত্ৰ ছাত্ৰীবিলাক কেনেকৈ পাঠদান কৰিছিল আপোনাৰ? মানে যিখিনি বৰষুণ নপৰা ঠাই আছে নহয়, সেইখিনিত আমি বাইদেউ মই চিঠিখনি বোলে ছাতি লওঁ, ছাতি লৈ কিনে সেনেকৈ আৰু ঢাকি ৰাখোঁ। সৃষ্টি হৈছে আপোনালোকৰ অৱস্থাত কেনেদৰে শিক্ষা দি আছে ল'ৰা ছোৱালীক? এনেকুৱাকৈ থাকোঁ আৰু, বৰষুণ ছায়া যিখিনিত থাকে সেইখিনিত বহাই লওঁ, আৰু বৰষুণ দিলে আৰু বৰষুণ নপৰাখিনিত বহাওঁ। আপোনালোকৰ ছাত্ৰী কিমানজন? আপোনালোকৰ? মই 12 জন। বাইদেউ লিখি নিছে, বাইদেউ এইবাৰ হ'ব বুলি কৈছে, আৰু আমাৰ অফিচৰ চুপাৰভাইজাৰেও ফুল ডেমেজ দেখাইছে।